নাই ঘৰ বাৰী হৰিহে ভঙ্গা নদী দিশে নাই ঘৰ বাৰী প্ৰাকৃতিক সুন্দৰতাই চাটপাৰি ধৰেহি আগলোৱা প্ৰাণ সখীসকল এই পৰিৱেশত চিৰদিন থাকিবলৈ পোৱাহেঁতেন কিমান যে ভাল লাগিলহেঁতেন নহয়নে সখী হয় হয় সখী সখী মইতো মনে মনে তাকে ভাবি আছো সখীসকল সখী এইখন বাৰু কাৰ ৰাজ্য তোমালোক কোনোবাই জানানে জানিবৰ দুখে প্ৰয়োজন সখী পুষ্প উদ্যানৰ সতীশ সুঠাম পুষ্পৰ মালাৰে কাৰোবাক বৰণ কৰাৰো যোগ্যতা নিদিলে আমাক প্ৰকৃতিস্থ স্ৰষ্টাই তেনেস্থলত আমি জানিনো কৰিম কি সখী নাভাবিবা তেনেকৈ জনম মৰণ বিবাহ এইবোৰ বিধিৰ বিধান ভাগ্যৰ বিগত চন্দ্ৰই কাহ কেনেকৈ কেতিয়া আৱৰি ধৰিব সেই কথা কোনেও নোৱাৰে বুজিব সখী সখী ভগৱানৰ অপূৰ্ব মহিমাৰ কথা সঁচাই বুজিব নোৱাৰি সেয়াও সত্য জানা সখী সখী চঞ্চলা চঞ্চলা প্ৰকৃতি চঞ্চলা চঞ্চলা প্ৰকৃতিস্থ জগত আৰু সখী আমিবোৰ অতি সখীসকল এতিয়াতো এই স্থানত কোনো নাই নিমাত নিতাল পৰিৱেশ গতিকে ব'লা এই চেগুটি নদীৰ ঢৌতুতি ফাঁহি গৈ চঞ্চলা প্ৰাণক কৰোঁগৈ শীতল কিন্তু সখীসকল কোনো কিন্তু নাই ব'লা ব'লা সখীসকল সকলোৱে তলক কেলি কৰোঁগৈ ব'লা নদীৰ সোঁততে সখীসকল সখী যোৱাকালি মই কিন্তু এটা অদ্ভুত সপোন দেখিছিলোঁ অসংখ্য দানবাসী বন্দী কৰি লৈ গৈছে মোক হাতে গলে বান্ধি তাৰ পাছত এখন নদী বিৰাল সোঁতত মোক মই বৰ ভয় খালো সখী সেইবাবে নদীত নকৰোঁ স্নান কোনো কাৰণত সপোন নহয় দিঠ সপোনৰ কথা বিশ্বাস কৰে ভাগ্যৱতীজনে তোমাৰনো ভাগ্য ক'ত সেইবাবে সখী সপোনৰ কথা ত্যাগ কৰা
যোৱাকালি সুৰাপানে অৱসৰী সেই ক্ষেত্ৰত খন্তেক গৈ নদীৰ জলত জলকীয়া কৰি অৱসৰী সঞ্চাৰিত কৰোঁ মই প্ৰাণ। ব'লা ব'লা সখীসকল। হয় সখী, নিৰ্মল জলত নিৰ্মলভাৱে স্নান কৰিলেহে প্ৰাণ সঞ্চাৰ হ'ব অৱশেষত। অৱশ্যে ইও সত্য কথা সখী। সুৰাপানে মত্ত হৈ আমি কিন্তু আমাৰ আত্মজ্ঞান হেৰুওৱা নাই, নহয়নে সখীসকল? সেইবাবে ব'লা সকলোৱে স্নান কৰোঁ প্ৰফুল্লিত মনে হওঁ নদীৰ জলধাৰা। ব'লা সখীসকল। হরি ধূপ দীপ জ্ঞানী গোকর্ণয়ারে রাম হরি রাম হরি পুরা সর্বজন রাম হরি রাম হরি পুরা নমো নমো নারায়ণ ও গতির গতি তোমার শরণে মাগু অমূল্য ভকতি। তুমি ব্রহ্মা, তুমি বিষ্ণু, তুমি মহেশ্বর, সরাসর জগতর তুমি হে ঈশ্বর। সরাসর জগতর তুমি হে ঈশ্বর। হে প্রভু দয়াময়, তোমার অপার দয়া করুণা সাগর। তোমার নাম শ্রবণ কীর্তনে একমাত্র লক্ষ্য এই ধমৰ। হে প্ৰভু, এই সংসাৰৰ সকলো প্ৰাণীৰ প্ৰতি তুষ্ট হৈ সকলো প্ৰাণীকে উদ্ধাৰ কৰিবা প্ৰভু, সকলো প্ৰাণীকে উদ্ধাৰ কৰিবা প্ৰভু। এবে যাওঁ মই পিতৃৰ কাষে, তেওঁ মোৰ বাবে কৰিছে অপেক্ষা আশ্ৰম প্ৰাংগণত। হরি
তো দিন ঘূৰিল অনাই বনাই মই তোৰ ঘূৰতাৰ মাজত কিন্তু নাপালো এটি শিকারে মোর রাজপুত্র নরহমে মহান মিত্রতা করি এইবার মূর্খ রজনক রাজ্যর পরা বাহির করি রানীর খমে মই দুই পুত্রকে করিম ইফলিয়া নালাগে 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 মুখ ব্রাহ্মণর ব্রাহ্মণত্র লাগে মাত্র ভোগ বিলাকে জীবন সর্বস্ব ভাগরতে অবহরি যাও যাও মই ও নদীর জল পান করি অবক দেখা করুগৈ শীতল ইমান অত্রহাস্য কোন আনন্দত আত্মহারা হই বিভোর জলকে কোন তোমালোক দিয়ামুক হত্যা পৰিছ কুমাৰ আমি পথচাৰী পাৰাংগনা দল নাচ গান কৰি কটাও জীৱন অৱসাদিত হৈ আমাৰ হাত পেলাবৰ বাবে জলক্ৰিয়াত হৈছিলোঁ মগন সুন্দৰ সুন্দৰ আহা আজিৰ পৰা মোৰ আশ্ৰমতে নাচ গান কৰি
কথাম জীবন তুমি নিশ্চয় কোনোবা ৰাজ্যৰ ৰাজকুমাৰ সুন্দৰ অৱয়ৱেৰে সুঠাম শৰীৰ তেনেস্থলত জনাবা আমাক তেনে আহ্বান ধৰ্ম মোক নালাগে শিকা অতি আজি অতিগণ কৰাহি মোক প্ৰেম আলিংগন অন্যথা ভোগ কৰিবা পৰিণামৰ ফল ক্ৰোধ দেখুৱাই কৰিব নোৱাৰা স্বতন্ত্ৰতা আমাৰ কুমাৰ আমাৰ ৰাখা ত্যাগ কৰি মুহূৰ্ততে তুমি ইয়াৰ পৰা আঁতৰি যোৱা ত্যাগ হাতত পাই শিকাৰ হেৰুৱাৰ অভ্যাস নাই এই ধন্দকাৰী কুমাৰ আমি পাৰাংগনা আমি কাৰো পত্নী হৈ থাকিব নিবিচাৰো আমাৰ আশা ত্যাগ কৰা সখীসকল মায়াৰ সপোন আজি দিঠকত হ'ব পৰিণত তুৰন্তেহে মোৰ পানী গ্ৰহণ কৰা অন্যথা নদীত জাপি বলপূৰ্বকভাৱে লৈ যাম হাতে গলে বান্ধি শুনা ৰাজকুমাৰ নোৱাৰো কদাপি তোমাৰ পানী গ্ৰহণ কৰিব নহওঁ ৰাজকুমাৰ মই ব্ৰাহ্মণ কুমাৰ হোৱা কাষতে আছে কুটিৰ মোৰ অতি আনন্দমৰে থাকিবা মোৰ ৰাজ্যপদ ব্ৰাহ্মণক আমি কদাপিটো নকৰো স্বামিত্ববৰণ সত্য শৌচ দয়া আদি কৰ্মই বিপৰীত নাই গতিকে ব্ৰাহ্মণৰ ঘৰত গৈ আমাৰ এই মধুময় জীৱনী শেষ কৰিব নোৱাৰো আঁতৰি যোৱা মুহূৰ্ততে আমাৰ সন্মুখৰ পৰা নতু অভিশাপত যাওঁত হবা অভিশাপ উত্তেজিত নকৰিবা হ'ব পাৰো মই ব্ৰাহ্মণ কুমাৰ তথাপিতো গাত আছে মোৰ অযুত শক্তি চাও বাৰু কৰিবি কোনে ৰক্ষা কৰে তহঁতকে মোৰ হাতৰ পৰা কোনো নাই আজি তহঁতকে ৰক্ষা কৰিবলৈ আজি মই ব্ৰাহ্মণ সন্তান হৈও এই পাৰাংগনা গণকে পত্নী ৰূপে কৰিলো গ্ৰহণ হৰি বিষ্ণু এই গোসাঁই গোটেইখন অখুচি কৰিলে নহয় কৰ কি জাত পাত নাই একেলগে 5 জনী আনিলে কেউজনীকে নিজ হাতে পত্নী ৰূপে কৰিলে গ্ৰহণ ইছ ৰাম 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 কৰ পৰা আহি বুঢ়া ব্ৰাহ্মণৰ ঘৰত শনি লম্বিলে ধৰিবই নোৱাৰিলো লৰা বুলি বলিয়া হৈ থকা ব্ৰাহ্মণৰ ঘৰত কৰ এইটো বাঘৰ আগতেল খোৱা কচুগতি ল'ৰা আহি সোমাল ব্ৰাহ্মণৰ জাত কুল ভ্ৰষ্ট কৰিলে পানী ছটিয়ালে কিনো হ'ব গংগাৰ জল আনি কলহে ঢালিলেও এই দুখ মোচন 7 পুৰুষতো নহয় মালতী ইমান বিচাৰিছো কি কৰিছা হিয়াত শুনাচোন ব্ৰাহ্মণীয়াই মোৰ পুত্ৰই বিবাহ কৰিলে এজনী দুজনী নহয় কেইজনী 5 জনী 5 জনী পুত্ৰ পঠুৱে আমাৰ আশ্ৰমৰ জেউতি চৰাব নকৈছোহে মোৰ সমান সৌভাগ্যশালী এই পৃথিৱীত আন কোনোবা আছে জানো আজি অত দিনৰে পৰা তোমাৰ ডাকি আছিলো এতিয়াৰ পৰা আৰু বাৰু মালতী এইফালে চোৱাচোন এইফালে কোনফালে এইফালে
এইফালে চোৱাচোন ভালদৰে এবাৰ এই সাজে বাৰু মোক কেনে লাগিছে ধুনীয়া পঞ্চবধূ আহিছে বুলি আনন্দতে এই সাজ মই পৰিধান কৰিলো বাৰু বাৰু যোৱাচোন যোৱা মোৰ প্ৰসাধানৰ সামগ্ৰীবোৰ লৈ আহাগৈ যোৱা ভাল ব্ৰাহ্মণীয়াই যোৱা মালতী মালতী মালতীয়ে বাৰু নাই নাই মই আৰু কাৰো কথা শুনিব নোৱাৰো পাঁচ বোৱাৰীৰ হাতে আলপচন পালে মোৰ এই দেশৰ সৌন্দৰ্য দুগুণে বাঢ়িব মালতী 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 আহিবা গৈছো গৈছো এয়া লওক আপোনাৰ প্ৰসাধানৰ সামগ্ৰী ইয়াতে থোৱা আৰু মোক ভালদৰে প্ৰসাধন কৰি দিয়া ভাল ব্ৰাহ্মণীয়াই মালতী দাপোনখন দিয়াচোন মই এই পলকে চাওঁ দাপোনখন দিয়া মালতী লওক মালতী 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 তই তই মোক এইবোৰ কি কৰিলি তই মোক গোটেইজনী ৰাক্ষসী সাজিলি তোক আজি মই তোক আজি মই ব্ৰাহ্মণীয়াই আজি অন্তদিনে তই ইয়াকে শিকিলি
অকুলক্ষণী তোৰ উচিত পুৰস্কাৰ ল মোৰ ভুল হৈ গ'ল ব্ৰাহ্মণীয়া মোক ক্ষমা কৰ তোক ক্ষমা কৰিব লাগে তোক ক্ষমা কৰিব লাগে ব্ৰাহ্মণীয়া মোক যদি এই ৰূপত কোনোবাই দেখে মোৰ মান সন্মান ক'ত থাকিব যা যা আঁতৰি যা তই মোৰ পক্ষৰ পৰা আঁতৰি যা ইমান জোৰকৈ নকবচোন যি হ'ল স্নান কৰিলে আকৌ আগৰ দৰে হৈ পৰিব ব'লক স্নান কৰি থ'লে ব'লক সামান্য এটি কামৰ তই বান্ধি নহলি আজি মই পাঁচ বোৱাৰীৰ আগত কি মুখ উলিয়াম কি উত্তৰ দিম আজি মই সিহঁতৰ আগত সোণদাসী আজিৰ পৰা তই মোক পৰিচৰ্যা কৰিব নালাগে আজি তোক মই ত্যাগ কৰিলো ধুন্দুলীয়া তুমি তেনেকুৱা নকৰিবা মোক ত্যাগ নকৰিবা মই আজিৰে পৰা সকলো বস্তুৰ পৰিমাণ চাই বুজিহে পৰিচৰ্যা কৰিম মই আপোনাৰ চৰণত ধৰিছো আজিলৈ মোক ক্ষমা তোক তোৰ দৰে লক্ষণী দেখিবলৈ নাই পৰিচন তই মোৰ আশ্ৰমৰ পৰা বাহিৰ হৈ যা তই মোৰ আশ্ৰমৰ পৰা হৈ যা পৰি থাক তই ব্ৰাহ্মণীয়া কলৈ যোৱা কি অত্যাচাৰী তিৰোতা হেৰ' উলত বিয়নী পিঠিত কাই তোৰে গৰ্ব অহংকাৰ কিমান দিনলৈ তয়ো পাবিয়ে হেকা তই মোক যিমান কষ্ট দিলি তাতকে দুগুণে হহিবি তেতিয়া এই দাঁতিয়ে তোক ঘূৰিও চাবলৈ নাহে যি হ'ল আশ্ৰমলৈ নাহো যেতিয়া প্ৰসাধনৰ বস্তু য'ত যি আছে অলপ ভৰাইহে লওঁ এইবোৰনো ক'ৰ পৰা আনে বামুণেহে জানে আমাজন হোৱা হ'লে দা জাঠি ঘূৰালেহেঁতেন দাম্ভিক ব্ৰাহ্মণীয়ে মোক গালি দিছে দিয়ক তাই গালিলে অমুকীয়ে ভয়ে নকৰে ইয়াৰ অলপ সানিহে লওক দেখোন গোটেইজনী সৰগৰ অপেশ্বৰী এইজনী দেখোন গোটেইজনী সৰগৰ অপেশ্বৰী এইজনী দেখোন গোটেইজনী সৰগৰ অপেশ্বৰী চিনিবই পৰা নাই অকুন সৰগৰ অপেশ্বৰী